চলিত বৰ্ষৰ এপ্ৰিল মাহৰ ১৮ আৰু ১৯ তাৰিখে লতাহিল খেলপথাৰত আয়োজন কৰা হৈছে অসম সাংস্কৃতিক মহোৎসৱ ২০১৪। সদৌ অসম সাংস্কৃতিক পৰিষদৰ উদ্যোগত অনুষ্ঠিত হ'ব লগা মহোৎসৱখনিত ২৭খন জিলাৰ সাধাৰণ জনতাৰ মাজত এখন ঘূৰণীয়া মেজ মেলৰো আয়োজন কৰা হৈছে। গুৱাহাটীত অনুষ্ঠিত এখন সংবাদমেলত পৰিষদৰ কৰ্মকৰ্তাই সদৰি কৰে ২৭খন জিলাৰ ২৭জন লোকশিল্পীয়ে প্ৰথমবাৰৰ বাবে জনগোষ্ঠীয় ভাষাত গীত পৰিৱেশন কৰিব। বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব লগা অসম সাংস্কৃতিক মহোৎসৱৰ বিষয়ে পৰিষদৰ কাৰ্যকৰী সভাপতি ডাক্টৰ হিতেশ বৰুৱাই কয়, সদৌ অসম সাংস্কৃতিক পৰিষদ এতিয়া অনুষ্ঠান অসমক ভালপোৱা, অসমৰ সংস্কৃতিখিনিক ভালপোৱা প্ৰতিজন অসমীয়াই ইয়াৰ সদস্য। আৰু এই সদৌ অসম সাংস্কৃতিক পৰিষদে অহা ১৮ আৰু ১৯ এপ্ৰিলত লতাশিল খেলপথাৰত এখন সাংস্কৃতিক মহোৎসৱ আয়োজন কৰিছে। আৰু এই মহোৎসৱত প্ৰথম দিনা আমি বিভিন্ন ধৰণৰ জাতি জনগোষ্ঠীৰ অনুষ্ঠান আমি তাত পৰিদৰ্শন প্ৰদৰ্শন কৰা হ'ব। লগতে ১৯ তাৰিখে আমি এখন ঘূৰণীয়া মেজমেল পাতিম। তাত আমাৰ অসমৰ সংস্কৃতিৰ ক্ষেত্ৰত, অসমৰ হকে, অসমৰ শিল্পৰ ক্ষেত্ৰত যিয়ে জীৱনজোৰা সাধনা কৰি আহিছে, যিমানখিনি কষ্ট কৰি আহিছে, তেওঁলোকক সন্মুখত ৰাখি অসমৰ খাটি খোৱা মানুহখিনি, অসমৰ প্ৰতি ২৭খন জিলাৰ প্ৰতিখন জিলাৰ প্ৰতিনিধিক মাতি আনি তেওঁলোকৰ মনৰ ভাৱখিনি প্ৰকাশ কৰিবলৈ আমি তেওঁলোকক সুযোগ দিম। তেওঁৰ মনৰ মাজত থকা দুখ আৰু তেওঁলোকৰ মনৰ মাজত থকা ক'বলগীয়া কথাখিনি যাতে আমাৰ এই বৰ্ণাঢ্য ব্যক্তিসকলৰ সন্মুখত ক'ব পাৰে আৰু অসমখনক অসমখনত ধৰি ৰখাৰ ক্ষেত্ৰত, অসমৰ বৰভেটিৰ সমন্বয় ধৰি ৰখাৰ ক্ষেত্ৰত যাতে তেওঁলোকৰ যি মনৰ ভাৱ, যি মনৰ ভাৱৰ প্ৰকাশ, সেই প্ৰকাশভংগীখিনিক আমি একেলগে এই বৰ্ণাঢ্য ব্যক্তিসকলৰ দ্বাৰাই একেলগে লৈ তাক কেনেধৰণে সমাধান কৰিব পাৰি সেই ক্ষেত্ৰত একেলগে আগবাঢ়ি যাব পাৰোঁ তাৰ কাৰণে প্ৰচেষ্টা কৰিম। আমি বহু পেপাৰত, বহু ধৰণত, বহুত আমাৰ শিল্পী, সাহিত্যিক, বা সকলো মহান ব্যক্তিসকলে লিখি আছে বা আমাৰ সমন্বয় আনিবৰ কাৰণে চেষ্টা কৰি আছোঁ। কিন্তু এই ক্ষেত্ৰত আমি এটাই চেষ্টা কৰিছোঁ যে কি, আমি গাঁৱে ভূঞে গৈ, চুকে কোণে গৈ তেওঁলোকৰ মনৰ ভাৱখিনি আমি জানিব বিচাৰিছোঁ। তেওঁলোকৰ ক্ষোভখিনিনো ক'ত, তেওঁলোকেনো আমাৰ পৰা কিয় বিচ্ছিন্ন হ'ব বিচাৰিছে, তেওঁলোকে আমাৰ পৰা কিয় আঁতৰি যাব বিচাৰিছে, এই কথাখিনি তেওঁলোকৰ মনৰ পৰাই আমি উলিয়াব বিচাৰিছোঁ। আৰু সেইখিনি ল'লে, মনৰ ভাৱ বিনিময় হ'লে, আমাৰ ভালপোৱাখিনিক তেওঁলোকক প্ৰকাশ কৰিলে, তেওঁলোকৰ ভালপোৱাখিনিক আমি আঁকোৱালি ল'লে ডেফিনেটলি নিশ্চয় আমি আমাৰ মাজত সমন্বয় আনিব পাৰিম, আমি আমাৰ মাজত ঐক্যৰ সৃষ্টি কৰিব পাৰিম। ভিডিঅ' জাৰ্নেলিষ্ট সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।